হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে সকলো ভালেই আছে, মোৰো ভালেই। আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে জুবলিচ বগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো এতিয়া ওলাই মেলি ৰেডি হৈ আছোঁ। তো এফালে আমি ওলাই যাম, মানে এনেই অলপ ফুৰিবৰ কাৰণে যাম আৰু। তো মোৰ ফ্ৰেণ্ড আহি আছে কাইলৈ। আমি ক'ত যাওঁ কি কৰোঁ নাজানো এতিয়ালৈকে। তো গৈ থাকিম আৰু য'ত যাওঁ আপোনালোকক দেখাই থাকিম। তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, স্কিপ নকৰাকৈ। আৰু যিসকলে মোৰ চেনেল নতুনকৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে অলৰেডি আগৰ পৰাই চাই আছে তেওঁলোকলৈ মোৰ বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। তেন্তে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু চাই থাকিব সেইখনকে। আৰু আমি এতিয়া আহি আছোঁ এইফালে কনকপুৰা ৰোড হৈ। এই ৰাস্তাটো যে কেনেকুৱা ধুনীয়া নহয়, মানে চাৰিওফালে গ্ৰীনেৰী হয়, সেউজীয়া সেউজীয়া, আৰু আকাশখনো যে আজি কেনেকুৱা ধুনীয়া হৈছে নহয়। আজি বেছি বতৰটো এনেকুৱা গৰম নহয়, বিৰাট ধুনীয়া পৰিৱেশ হয়। তো আহিও ভাল লাগিছে আৰু ভিউবিলাকো বহুত ভাল লাগিছে, দেখি পেলাই বহুত এনজয় কৰি কৰি আহিছোঁ। আৰু ইমান ধুনীয়া পৰিৱেশ দেখিছেনে, এনেকুৱা সেউজীয়াবিলাক সঁচাকৈ বহুত ভাল লাগে। আৰু এতিয়া এইটো হৈছে নাইচ ৰোড, নাইচ ৰোডত আমি গৈ আছোঁ। নাইচ ৰোডটো খুব বেছি ধুনীয়া হয়, ৰাস্তাবোৰ যে কি ধুনীয়াকৈ বনাইছে, ডাঙৰ ডাঙৰ, আৰু এইফালে চাৰিওফালে সেউজীয়া দুটা ৰাস্তাৰ কাষেৰে, আৰু ইমান ধুনীয়া ধুনীয়া ফুল, মানে চাইডৰ দুই কাষে বিৰাট ধুনীয়া ধুনীয়া ফুলৰ ফুল গছ আছে। আৰু এইফালে আমি চবেই আহি আছোঁ আৰু এতিয়া টোল পাইছোঁহি আহি। আৰু আৰু আগৰখিনি কেনেকুৱা হয় কি ক'ত গৈ আছোঁ আমি এইফালে দেখাই থাকিম। আৰু এইটো আমি এইফালে ডাব্বাগুলি ৰাস্তাত সোমাই গৈছোঁ। আমি আহি আছোঁ বেংগালোৰৰ পৰা 50 কিলোমিটাৰ দূৰত ডাব্বাগুলি, যোনটো ৰিভাৰ কেম্প, ৰিভাৰ ডেম আছে, তাতে আমি আহি আছোঁ। আৰু একদম গাঁৱৰ পৰিৱেশ কেনেকুৱা ধুনীয়া, এইফালে গৰু ছাগলী এইবিলাকো দেখা পাইছোঁ। আৰু ছাইডৰ দুটা ৰাস্তাৰ দুফালে খেতি হয়, মানে বিৰাট ধুনীয়া এটা পৰিৱেশ আৰু। আৰু এতিয়া ধৰক মানে যোনটো ডাব্বাগুলি যোনটো ৰিভাৰ এইফালে আছে, তাতে কিবা টাইমিং আছে, ইভিনিং 6টাৰ পাছত আৰু সোমাব নিদিয়ে, যিটো ফৰেষ্ট এৰিয়া হয়। তো তাকে চাওঁ আমি কিমান টাইমত পামগৈ, বেছি দূৰ নাই আৰু। যদিহে সোমাব নিদিয়ে তেতিয়া আৰু সেইটো দেখাব নোৱাৰিম। আৰু এটা আছে মাঞ্চানবেলি ডেম হয়, সেইটোৱে দেখাবৰ কাৰণে আপোনালোকক চেষ্টা কৰিম। আৰু এইফালে গাঁৱৰ মাজে মাজে আমি গৈ আছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু কেনেকুৱা ধুনীয়া জেগা দেখিছেনে, চাৰিওফালে সেউজীয়া সেউজীয়া সেউজীয়া, আৰু আকাশখনো যে আজি কেনেকুৱা ধুনীয়া নহয়, চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু আহি আহি পাইছোঁহি আৰু এইখন দেখিছেনে ওলাইছে যে, সেইটোৱে হৈছে মাঞ্চানবেলি ডেম হয়। তাতো আমি এতিয়া যোনটো জেগাত গৈ আছোঁ, মানে তাৰপৰা